চাই খুব ভাল লাগিল। বৰপেটাৰ ৰ'দৰ হাঁহিটা বনৰ বাজি এখনি অতি সৰ্বাংগ সুন্দৰ নাটক উপভোগ কৰিলোঁ আৰু নাটকখনৰ জৰিয়তে সমাজলৈ যি বাৰ্তা প্ৰেৰণ কৰিছে তাৰ কাৰণে আৰু নাটকখনৰ যি উপস্থাপন তাৰ কাৰণে মই নাট্যকাৰ পৰিচালক শ্ৰীযুত প্ৰমোদ দাস ডাঙৰীয়া আৰু বৃহত্তৰ বৰপেটাৰ মহিলা সমিতিলৈকে মই আন্তৰিক অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। হনুমান সাগৰ বান্ধা চাওঁ নাটখনৰ পৰিচালক হৈছে শ্ৰদ্ধাৰ প্ৰমোদ দাস ডাঙৰীয়া। নিজে ৰচনা পৰিচালনা সকলোখিনি কৈছেই আপোনালোকে 1988 চনতেই লিখা তেখেতে তেতিয়াৰ পৰা কৰি আহি আছে। আমিও তেনেই সৰু তেতিয়াতেই দেখিছিলোঁ আৰু আজি ইমান বছৰ পিছত আমি এই বৰপেটা ৰ'দত সেই নাটখন মঞ্চস্থ কৰিবলৈ পাই সঁচাকৈ আমি সৌভাগ্যৱানো আৰু আমি সুখীও। এজনী ছোৱালীয়ে শিক্ষিত হৈ সমাজক নিজকে প্ৰতিষ্ঠা কৰক সেইটোহে আমি বিচাৰোঁ। আমাৰ সমিতিয়ে সেইখিনি সদায় কাম কৰি আহিছে, সদায় সাহস দি আহিছে। তোমাক তুমি জানিলে হয়তো ভাল পাবা, আমাৰ মহিলাখিনিয়ে দুই এগৰাকীৰ বাহিৰে বছৰত এখন বা দুখন নাটক কৰিছে এগৰাকী বা দুগৰাকীয়ে, কিন্তু গোটেইখিনিয়ে কিন্তু সেই বিদ্যালয় মহাবিদ্যালয় পঢ়ি থকা সময়ছোৱাতহে মঞ্চত উঠিছিল। তাৰপিছত বিয়া বাৰু হ'ল, তাৰপিছতে নিজৰ সপোনখিনি জেগাতে থাকি গ'ল আৰু নোৱাৰিলে। এতিয়া সমিতিত আমাৰ ইমান বিশ্বাস কৰি লৈছে এই সমিতিখনক, সমিতিত সোমাই পেলাই তেওঁলোকে নাটকেই হওক সামাজিক কামতে হওক আগভাগ লৈছে।